আমার ইয়াত আপোনালোকে অল ইলেকট্ৰনিক্স এপ্লায়েন্সেস এণ্ড লেপটপ কম্পিউটাৰ কেমেৰা ডি এছ এল আৰ কেমেৰা সব বস্তু পাব আমাৰ ইয়াত এতিয়া দিৱালী অফাৰ চলি আছে 20-25% মিনিমাম লেছ পাব সকলো মানুহ মোৰ শুভেচ্ছা থাকিল আপোনালোকে আহক আমাৰ শ্ব'ৰুমত আৰু যিটো আমি অফাৰ দি আছোঁ এই অফাৰটো আপোনালোকে যাতে পায় আৰু গিফ্টটো আছে লগত আপোনালোকে চাই লওক চাই কিনে আপোনালোকে আহি আমাৰ এইটো ওপেনিং চেৰিমনিটো ইয়ে কৰে।